কৃষ্ণ পঞ্চশতাৰিংশ অধ্যায় পদ গোপীসকলৰ গীত বস্ত্ৰ হৰণ সুকন গদতি উবা ৰাজাপীক্ষিত শুনাত পৰে আৰু কৃষ্ণৰ স্বৰীত সুন্দৰ শৰত কাল বসন্তুধিক ভৈলানন্দিত দেৱে দেখি তাৰ শ্ৰীক অ ফুলে ফলে জাতিষ্কাৰ বিষ নিৰন্ত মধুপানে মতসুয়া গুঞ্জৰে ভ্ৰমৰে ময়ূৰে আৰাব কৰই পৰ্বতক চানি শুনি সদা কুকিলৰ কুকু শোধনি অৰাম পুষ্পিতা কমলে সৰু বৰ আচয় ৰঞ্জী ভোঞ্জয়ী ৰাজ মৃণালাভি জলস্বৰপীতে জৈ সুললিত নাদ সুগন্ধ বাসে মনে নীলাদ কৃষ্ণ গোপীসকলৰ গীত গীত আৰু মানে বস্ত্ৰ হৰণ কৃষ্ণ বস্ত্ৰ হৰণ কৰিব শোক নিগদটো বাৰ বোলে ৰাজা পৰীক্ষিত শুনা আটপৰে আৰু কৃষ্ণৰ চৰিত ৰাজা পৰীক্ষিত আগত শুকমণিয়ে কৈছে কৃষ্ণৰ চৰিত্ৰৰ কথা আৰু বোলে শুনা সুন্দৰ শৰতকাল বসন্তটো কসন্ততকৈও ভাল মানে শৰতকাল সুন্দৰ শৰতকালত দেৱতাসকলেও কৃষ্ণৰ শ্ৰীক দেখি আনন্দিত হৈছে বুলি কৈছে হৰিলা আনন্দিত দেৱে দেখি তাৰ শ্ৰী কৃষ্ণৰ শ্ৰী চেহেৰা দেখি দেৱতাসকলো আনন্দিত হৈছে ফুলে ফালে জাতিষ্কাৰ হৈ আছে গছ গছনি একদম ফুলে ফালে জাতিষ্কাৰ শৰত কালত একেবাৰে মানে পুৰা জাতিষ্কাৰ হৈ আছে বৃক্ষবিলাক একেবাৰে ফুলে ফালে জাতিষ্কাৰ আকৌ ভোমোৰাসকলে মধু পানে একদম মধু খাই সেই গছ গছনি মধু পান কৰি একেবাৰে ভোমোৰাসকলে কি হৈ আছে গুঞ্জৰি আছে একদম আকৌ ময়ূৰে আৰাপ কৰিছে পৰ্বতক চানি ধৰি একেবাৰে মূৰে ময়ূৰ চৰাই আৰাপ কৰি আছে একদম ধুনীয়া মাত হুললিত মাত মাতি আছে আৰু আকৌ ককিল শুনি সদায় ককিলৰ কুহু কুহু ধনী বোলে ককিল চৰাই কুহোঁ কুহো একদম ধনী কৰি আছে কুহো কুহুকৈ মান মাতি আছে পুষ্পিত কমলে একেবাৰে সৰু বৰ ৰঞ্জী আছে পদুম ফুলে সৰু বৰ ৰঞ্জী আছে একেবাৰে ৰাজহংসকলে তাত বোলে মৃণালৰ উভনজি ৰাজহংসকলে ধুনীয়াকৈ চৰি তাত একেবাৰে চৰি ক'ব নোৱাৰা হৈ আছে মানে আৰু ধৰক ৰাজহংসই আকৌ জলচৰ পক্ষীবিলাকে সুললিত ৰাও তেজী আছে জলচৰ বিলাকে জলচৰ পক্ষীয়ে কেনেকুৱা ধুনীয়া লাগিছে আৰু জেগাখিনি ভাবকচোন জলচৰ পক্ষীয়ে তাত বোলে সুললিত ৰাও তেজী আছে সুগন্ধ বতাহ একেবাৰে ধুনীয়া আছে আৰুফালে সুগন্ধ বতাহ বৈ আছে সেইখিনি দেখি কেনেকুৱা আনন্দ মিলিব বোলে কেনেকুৱা আনন্দ মিলি আছে কেনেকুৱা হৈ আছে জেগাখিনি গতিকে কৃষ্ণৰ চেহেৰা দেখি দেৱতাসকলেও মানে ধৰক কৃষ্ণ তাতে মানে শৰতকালত যে শৰত কালৰ পূৰ্ণিমা ৰাতি ভগৱন্তই গোপীসকলৰ লগত গীত নৃত্য কৰে এনে ধুনীয়া ধৰক ওলাই যাব কথাখিনি কৃষ্ণ সুভন্ধ বতাহে সকলোকে আহ্লাদ মিলাই আছে আনন্দ বোলে একদম ফূৰ্তি মিলাই আছে আৰু এনেকুৱা ধুনীয়া হৈ আছে জেগা খিনি ভাবি দিয়কচোন কৃষ্ণ এৰাম পুষ্পৰ সুৰভি গন্ধে মুহে দিশ পাশ দেখিয়া কৃষ্ণৰ মহা মনত উল্লাস আকৌ একদম ফুল ফলৰ ভূৰভি গন্ধে ফুলৰ মানে একদম দিশ পাশ মুহি আছে আৰু কৃষ্ণই দেখি একেবাৰে উল্লক্ষিত হৈ উঠিছে মনত একদম উল্লক্ষিত হৈ উঠিছে মানে কৃষ্ণই সেই সি বৃন্দাবনে মেলি গাই গৰু যাক গোপৱনক সংগে ৰঙে দিলা বংশী ডাক বজৰ যুৱতী গণে শুনি সিটো গীত কৃষ্ণ যেতিয়া একদম উল্লাস হৈ গল উল্লক্ষিত হৈ গল ভগৱন্ত তেতিয়া গাই গৰু মেলি বৃন্দাবনলৈ সেই বৃন্দাবনে মেলি গাই গৰু যাক মেলি গোপগনৰ সকলৰ লগত একে বংশী বজালে যেতিয়া বংশী দাগ যেতিয়া দিলে তেতিয়া একে যুৱতীসকলে শুনি তাতে কি হৈছে ব্যায়ামো হৈ পৰিছে কামে জৰ্জৰিত হৈ পৰিছে একদম চিত্ৰ মানে কি হৈছে মানে ঠিকনা নাই আৰু মুঠতে ব্যায়ামো হৈ পৰিছে সকলো মানে এ ৰাম কৃষ্ণৰ মূৰ্তি কাহি দান কৃষ্ণতে পখিলা যেন জীৱ মন প্ৰাণ কৃষ্ণৰ মূৰ্তিক লগে লগে হৃদয়ত ধ্যান কৰিছে আৰু কৃষ্ণতে জীৱ মন পাণ সকলো সপি দিছে মানে আৰু কতুগোপী সোমৰি কৃষ্ণৰ ভাৱ যত বৰ্ণাই বাক চৈ সখী সৱৰা কিছুমান গোপীয়ে কি কৰিছে কৃষ্ণৰ ভাৱবিলাক কৃষ্ণৰ কথাবিলাক সোমৰিছে আৰু গোপীসকলৰ সখীসকলৰ আগত বৰ্ণনা কৰিছে গোপীসকলৰ আগত বৰ্ণনা কৰিছে কিছুসকলে আকৌ কৰন্তে ৰূপ বসন ভূষণ প্ৰেমে তম ভাই কৈ মুখত বচন কৃষ্ণৰ ৰূপটো যেতিয়া মনত পৰিছে বসন ভূষণ কেনেকৈ কি পিন্ধি আছে সকলোখিনি যেতিয়া মনলৈ আহিছে তেতিয়া কি হৈছে একেবাৰে প্ৰেমত ক'ব নোৱাৰা হৈ গৈছে আৰু প্ৰেমত গদগদ হৈ গৈছে বোলে প্ৰেমে তম্ভাইলেক নাশ হৈ মুখত বচন মুখত মাত অহা নাই আৰু মানে মুখত মাত নোলোৱা হৈ গৈছে মানে আৰু কৃষ্ণৰ কাৰণে চিট ব্যাকুল কৰি উঠিছে মানে বৰ্ণাইতে নপাৰি চিতে চিন্ত মূৰ প্ৰাণনাথ হেন মতে চলি যায় চিটটো কিবা কিবি কৰি উঠিছে একদম বৰ্ণনা কৰিব পৰা নাই কৈছে বৰ্ণনা কৰিছে যদিও এনেকুৱা হৃদয়ৰ পৰা কেনেকুৱাকে লৈছে তেওঁলোকে মানে একেবাৰে বৰ্ণনা কৰিব নোৱাৰি তেওঁলোকৰ প্ৰাণনাথৰ কথা মানে মূৰৰ প্ৰাণনাথ সেন মতে চলি যায় এই ধৰণে মোৰ প্ৰাণনাথ বোলে চলি যায় এনেধৰণে ৰূপৰ কথা মানে বৰ্ণনা কৰিছে আৰু তেওঁৰ কাচি পাৰি সোণৰ ধৰি বেশ ভৈলাবিপা মনত যেতিয়া পৰিছে বোলে ৰূপ বসন ভূষণ সকলোখিনি কৃষ্ণ প্ৰেমে একেবাৰে তম্বাই পেলাইছে মুখত বচন নোলাই তাৰপিছত বৰ্ণনা দিব নোৱাৰি তেওঁলোকৰ চিত্তই মানে একদম কিবা হৈ গৈছে নপাৰিত বৰ্ণনা কৰিব পৰা নাই বোলে বৰ্ণনাত এনেধৰণেই বোলে চলি গৈছে বুলি কৈছে আৰু কাচি পাৰি সুন্দৰ নটৰ ধৰি বেশ বোলে ফৰিলা বিতোপন বৃন্দাবনত প্ৰৱেশ এনেধৰণেই গৈ বিতোপন বৃন্দাবনত প্ৰৱেশ কৰিছে গৈ বোলে সেইবুলি কৈছে কিছুসকলে আকৌ গোপৱন সংগে ৰংগে ফুৰা ধেনু ৰাখি শিৰ ভূষণ চাৰু ময়ূৰ পাখি এনেধৰণেই সকলৰ লগত গোপগনৰ লগত গৰু গাই ৰাখিবলৈ ফুৰে তেওঁ শিৰৰ ভূষণ হ'ল কি ময়ূৰৰ পাখি তেওঁ হিৰৰ হিৰৰ মুকুটত ময়ুৰৰ পাখি গুজা থাকে তেওঁ শিৰৰ মুকুটৰ ওপৰত আকৌ চৌৰামণিও জিলিকি থাকে তাত কৃষ্ণ ৰঞ্জয় পিত বস্তে চাৰু তনু সুকুমাৰ গলে পংকজি জাতিষ্কাৰ পিত বস্ত্ৰে বোলে একদম ৰঞ্জি থাকে তেওঁ দেহ গোটেই চাৰো ফালে একেবাৰে মানে জিলিকি থাকে আৰু ৰঞ্জয় পিত বস্ত্ৰে চাৰু তনু সুকুমাৰ তেওঁ সুকুমাৰ দেহাটো একেবাৰে পীতবস্তে ৰঞ্জি থাকে গলত আকৌ পংকজৰ মালা বোলে জাতিষ্কাৰ হৈ জিলিকি থাকে গলে পংকজৰ মালা আতি জাতিষ্কাৰ কৃষ্ণ ভগৱন্তই গলত পংকজৰ মালা পিন্ধে বনমালা পিন্ধে বজয়ন্তী মালা পিন্ধে এনেধৰণে একদম ভূষিত হৈ থাকে আৰু তেওঁ কি কলে ৰঞ্জীৰ পিতবস্তে চাৰু কৰ্ণাটক কাঞ্চলি সিংহ বন কন্ধ অধৰৰ কুধায়ে পুৰিত বংশী ৰন্ধ কৰ্ণত কি বুলি কৈছে কৰ্ণক কাঞ্চলী সিংহ বন্ধ কন্ধ কন্ধ কেনেকুৱা সিংহ বন্ধ সেইটো কথা কৈছে অধৰৰ সুধায়ে পুৰিত বংশী ৰন্ধ অধৰৰ সুধায়ে একদম পুৰি থৈ থাকে তেওঁ বংশী ৰন্ধ ধ্বজ বজ বংশ যে ৰঞ্জিত বৃন্দাবন গোপ শিশু বেৰি কৰৈ মহিমা কীৰ্তনৰ কৃষ্ণৰ খোজ কেইটাৰ কথা কৈছে তেওঁ অৰুণ চৰণৰ তলত ধৈৰ্য বৰ্জ পংকজ পংকজে ৰঞ্জিত হৈ থাকে বোলে বৃন্দাবন কৃষ্ণৰ খোজৰ কথা কৈছে এয়া গোপ শিশুসকলে বেৰি তেওঁ মহিমা কীৰ্তন বৰ্ণনা কৰি থাকে বোলে কৃষ্ণ শুনি সেই কৃষ্ণৰ চৰিত্ৰীৰ উত্তাৱ কৃষ্ণৰ এনেকুৱা চৰিত্ৰৰ কথা এনেকুৱা বৰ্ণনা শুনি অন্য গোপ যুৱতীসকলৰ চিত্ৰ আৰু উত্তাউল কৰি তুলিছে মানে মনে মাধৱ কিংগীয়া ক্ষণে ক্ষণে জুমা জুমি গৈ কৃষ্ণে মনে এটা তেওঁলোকে মনে দিয়ে মাধৱক আলিংগন কৰিছে মাধৱক যেন লগ পাইছে হৃদয়ত পাইছে তেওঁলোকে হৃদয়ত দেখা পাইছে মনতে মাধৱক আলিংগন কৰিছে ক্ষণে ক্ষণে আকৌ কৃষ্ণ গুণে জুমা জুমি কৰি কৃষ্ণ গুণ গাইছে গোপীসকলে অটো গোপী বোলে সখী হব শুন শুন কিছুমান গোপী আকৌ কৈছে সখী হুনা শুনা চোন কিমান বৰ্ণনা কৰিম বন্ধু মাধৱৰ গুণ ভগৱন্ত বৰ্ণনা কৰিবাও কোনোবাই অন্ত কৰিব ব্ৰহ্মাই চাৰিমুখে কৈও যি অন্ত কৰিব নোৱাৰে ভগৱন্তৰ গুণ গৰিমাৰ কথা কৃষ্ণ ইমান বোলে বৰ্ণনা কৰিম বুলি কৈছে গোপন ধেনুহনৰ গোপগনৰ সকলত ৰংগে বোলে আনন্দ ফূৰ্তি কৰি আৰু বৃন্দাবনত ধেনু চৰাই আছে বোলে গৰু চৰাই আছে পৰমোহন বৃন্দাবনে বায়া বেণু ইমান মোহনৰ বৃন্দাবনত বেণু বাই বাংশী বাই গৰু চৰাই আছে বোলে যত কৃষ্ণই গুৰু চৰাই বাংশী বাই থাকিব সেই বৃন্দাবনখন আৰু কেনেকুৱা হব চাওকচোন কৃষ্ণ ইষতঃ প্ৰেম কটাইখৈ হেনমুখ পদ্ম কভূৰ যিটো দেখৈ ইষতঃ শসিত প্ৰেম কটাই খে নিৰেখৈ হেনমুখ পদ্মক প্ৰভুৰ যিটো দেখৈ ভগৱন্তৰ ইষতঃ হাঁহি তেওঁৰ মুখত ইষত হাঁহি কটাক্ষ নিৰক্ষ একদম কটাক্ষ নিৰীক্ষী বোলে চাই ইমান সুন্দৰ তেওঁৰ মুখখনত ইষত হাঁহি হাঁহি তেওঁৰ গতিকে তেনেকুৱা মুখখন দেখি কেনেকুৱা লাগে আৰু বোলে যোনসকলে দেখি থাকে হেনো মুখৰ পদ্ম প্ৰভুৰৰ যিটো দেখৈ যোন তেওঁৰ লগতে আছে সেইসকলে যে কৃষ্ণৰ মুখ দেখি আৰু কেনেকুৱা মানে পাব সেইটো কথা কৈছে কেনেকুৱা লাগিছে আৰু যোনে দেখি আছে সেই বাংশী বাই কটাক্ষভাৱে হাঁহি থকা কৃষ্ণ তাহাৰেভিংগে ন বদন কমল সেইজোনে দেখি আছে তেওঁলোকৰহে বোলে চকু গীতা থকাৰ সাফল্য হৈছে আৰু বোলে একদম নেতে পি পি আছে বোলে যেন বদন কমল তেওঁ বদন একদম বদন কমলৰ মানে মুখ চাই তেওঁলোকে নেত ভিঙে তেওঁ চকুৰেদি পি আছে বুলি কৈছে পাণ কৰি আছে বোলে কতো গোপী সবে বোলৈ শুন সোঁৱৰন্তে দহে দেহা গোবিন্দ ৰ গুণ কিছুমান গোপীসকলে আকৌ কৈছে বোলে মোৰ কথা শুনাচোন মোৰ কথা শুনা আকৌ কোনোবা এজনে কোনোবা এজনে কয় আৰু কৃষ্ণৰ কথা সোঁৱৰোতে বোলে একদম মন দেহা আমাৰ দহি যায় বোলে গোবিন্দৰ গুণবিলাক যেতিয়া সোঁৱৰো এনেকে সোঁৱৰণ কৰো আমি তেতিয়া মানে মন দেহা আমাৰ দহি পেলাই বুলি কৈছে কিশলয় মৈৰা পাখি পংকজ উৎপলে মনোহৰ মালা গান্ধী পিন্ধি থাকলে মহখী আকৌ তেওঁৰ হিৰত উৎপলে মি কৃষলে ময়ুৰা পাখি পংকজ উৎপলে মনোহৰৰ মালা গান্ধী পিন্ধি থকা গলে আৰু মনোহৰ মালা তেওঁ ডিঙিত পিন্ধি থাকে পিতবস্তই তেওঁৰ একদম পিতবস্তই গোটেই বিৰচিত হৈ থাকে কদাচিতোপাৰ মধ্যত গোপৰসকলৰ মধ্যত কেনেকুৱাকৈ জিলিকি থাকে সেইটো কৈছে কেনেকুৱা ৰূপেদি কেনেকুৱাকৈ তেওঁ জিলিকি থাকে এই ৰাম প্ৰকাশন্ততানৰ ৰূপা নয়নে কিনো পুণ্য কৰিলে গোষ্ঠৰ গোপনে কিনো বোলে পুণ্য কৰিলে গকুলৰ গোপ সগনে তেওঁ ৰূপ কেনেধৰণে তেওঁলোকে চাই থাকিব পাৰে নিদেখি নিদি তেওঁ প্ৰকাশ হৈ থকা প্ৰকাশী থকা ৰূপ তেওঁলোকে নয়নে কেনেকৈ পাণ কৰিবলৈ পায় কিনো বোলে পুণ্য কৰিলে গোপসকলে বোলে গোকুলৰ সখীক সম্বোধিবলৈ কতু গোপী আহি কিনো পুণ্য কৰিলে কৃষ্ণ ঋতু বাংশী বোলে কৃষ্ণ ঋতু এৰাম সখিক সম্বোধিবলৈ কতুগোপাসী কিনো পুণ্য কৰি ল কৃষ্ণৰ ইটো বাসী কৃষ্ণৰ ধৰ সুধা আমাকে খে যুগ দেশ দেশ স্বতন্তে যথুষ্টেক ভোগ হৰি ৰাম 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 কৃষ্ণ কৃষ্ণ আকৌ কিছুমান গোপীসকলে কৈছে কি পুণ্য কৰিলে বোলে কৃষ্ণৰ এনে সুন্দৰ বা সিমাত শুনিবলৈ পাইছে কৃষ্ণৰ অধৰ সোধা আমাক শেষে যোগ দেশ দেশ স্বতন্তে যথোষ্ট কৰে ভোগ একদম স্বতন্ত ভাবে কেনেধৰণে ভোগ কৰিবলৈ পাইছে কেনে কৈছে কৃষ্ণ